আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ টিউটৰ শিক্ষকসকলৰ এটা গুৰুত্বপূৰ্ণ খবৰ আছে। বিশেষকৈ আমাৰ কেন্দ্ৰীয় কমিটিয়ে কেইদিনমানৰ আগতে আমাৰ প্ৰতিটো জিলাৰ যিসকল টিউটৰ ছাৰ বাইদেউ আছে তেখেতসকলক নিৰ্দেশ দিয়া হৈছিলে যে প্ৰতিখন জিলাৰ টিউটৰ ছাৰ বাইদেউসকলে একগোট হৈ টিউটৰ শিক্ষকসকলৰ বিষয়ে আলোচনা কৰিব লাগে। পৰৱৰ্তী পৰ্যায়ত আমাৰ টিউটৰ শিক্ষকসকলে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ গৈ আছে আৰু সেই পদক্ষেপবিলাকৰ জৰিয়তে আমাৰ প্ৰতিটো জিলাৰ টিউটৰ সন্থাৰ বিষয়ববীয়াসকলক আমাৰ ষ্টেট লেভেলৰ বিষয়ববীয়াসকলে অনুৰোধ জনাইছিলে যে আপোনালোকৰ প্ৰতিটো জিলাৰ টিউটৰ ছাৰ বাইদেউসকলৰ লগত সহযোগ কৰি তেখেতসকলৰ লগত আলোচনা কৰি পৰৱৰ্তী পৰ্যায়ত কিদৰে আগবাঢ়িলে আমাৰ টিউটৰ শিক্ষকসকলে সফল হ'ব পাৰে সেই বিষয়ে তেখেতসকলক এটা জৰুৰী সভা আহ্বান কৰিবলৈ নিৰ্দেশ দিয়া হৈছিলে। আৰু সেই নিৰ্দেশ মৰ্মে আমি লখিমপুৰ জিলাৰ টিউটৰ ছাৰ বাইদেউসকলে যোৱা 12 জুলাই তাৰিখে এটা গুৰুত্বপূৰ্ণ সভা আহ্বান কৰিলে। আৰু সেই সভাত আমাৰ লখিমপুৰ জিলাৰ টিউটৰ ছাৰ বাইদেউসকলে কি কি এই সিদ্ধান্ত গ্ৰহণ কৰিলে বা তেখেতসকলে কেনেধৰণৰ পৰৱৰ্তী পৰ্যায়ত আগবাঢ়ি যাব সেই বিষয়ে তেখেতসকলৰ মিটিঙত আলোচনা বা সিদ্ধান্ত গ্ৰহণ কৰা হয় সেই বিষয়ে নিশ্চয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে স্কিপ নকৰি সকলোৱে ভিডিঅ'টো চাই থাকিব আৰু আপোনালোকে সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেলটো চাই কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰিছে। সেইকাৰণে আপোনালোকক বাৰে বাৰে ৰিকুৱেষ্ট কৰি থাকোঁ কাইণ্ডলি সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউ যাতে নেকি এইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ। আপোনালোকে নিশ্চয় স্কিমত প্ৰত্যক্ষ কৰিছে যে আজিৰ যিখিনি আমাৰ 12 জুলাই তাৰিখে আমাৰ লখিমপুৰ জিলাৰ সন্থাৰ হৈ এটা গুৰুত্বপূৰ্ণ সভা আহ্বান কৰা হৈছিল আমাৰ টিউটৰ শিক্ষকসকলে। ইয়াত আমাক জনোৱা মতে ইয়াত তেখেতসকলে উল্লেখ কৰিছে যে আজি জিলা সংস্থাৰ দ্বাৰা অনুষ্ঠিত হোৱা জৰুৰী সাধাৰণ সভাখনিৰ তলত উল্লেখিত সিদ্ধান্তসমূহ গ্ৰহণ কৰি প্ৰস্তাৱ লোৱা হয় আৰু তেখেতসকলৰ সিদ্ধান্ত আৰু প্ৰস্তাৱসমূহ এক নম্বৰত দিয়া হৈছে যে কেন্দ্ৰীয় সমিতিৰ যোগে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক সাক্ষাৎ কৰাৰ বিষয়টো আগ্ৰহাধিকাৰ দিব লাগে। মানে কেন্দ্ৰীয় কমিটিৰ জৰিয়তে আমাৰ মাননীয় মুখ্যমন্ত্ৰীক কি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিলে তেখেতক লগ কৰিব পাৰোঁ বা তেখেতসকলক লগ কৰাটো গুৰুত্ব দিবৰ কাৰণে আমাৰ লখিমপুৰ জিলাৰ টিউটৰ ছাৰ বাইদেউসকলে এক নম্বৰৰ প্ৰস্তাৱত তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে। বিশেষকৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰীক যদি লগ কৰি আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো যদি সমাধান কৰিব দিয়ে বা আমাৰ সমস্যাটো যদি মাননীয় মুখ্যমন্ত্ৰীক আমি অৱগত কৰোঁ নিশ্চয়কৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে চিন্তা কৰি অন্ততঃ আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো সমাধান কৰিবলৈ তেখেতসকলে বাধ্য হ'ব। আৰু সেইবাবে আমাৰ কেন্দ্ৰীয় কমিটিৰ নিৰ্দেশ মৰ্মে যোৱা 12 জুলাইত যিখন মিটিং হৈছিলে লখিমপুৰত আমাৰ জিলা সন্থাৰ জৰিয়তে আৰু সেই জিলা সন্থাৰ জৰিয়তে যিখিনি আমাৰ মিটিং হৈ তাত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে বা এক নম্বৰ প্ৰস্তাৱটো তেখেতসকলে ৰাখিছে যে আমি কেন্দ্ৰীয় কমিটিক আমাৰ লখিমপুৰ জিলাৰ টিউটৰ ছাৰ বাইদেউসকলে অনুৰোধ কৰিছে যে আমি প্ৰথমতে মাননীয় মুখ্যমন্ত্ৰীক লগ কৰাৰ প্ৰস্তাৱটো সিদ্ধান্ত গ্ৰহণ কৰিব লাগে বা মাননীয় মুখ্যমন্ত্ৰীক লগ কৰাটো আমি আগ্ৰহাধিকাৰ দিব লাগে বুলি তেখেতসকলে জানিব দিছে। আৰু 2 নম্বৰ প্ৰস্তাৱত তেখেতসকলে উল্লেখ কৰিছে যে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰাৰ পিছত পুনৰ জিলা সংস্থাৰ সভা আয়োজন কৰি প্ৰয়োজন ভিত্তিত আইনী প্ৰক্ৰিয়া গ্ৰহণ কৰা হ'ব। মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰাৰ পিছত মুখ্যমন্ত্ৰী আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে কি চিন্তা কৰিছে বা টিউটৰ শিক্ষকসকলৰ সমস্যাটো তেখেতে সমাধান কৰিব পাৰিব নোৱাৰিব বা আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো তেখেতে সমাধান কৰে নকৰে সেই তেখেতক লগ কৰাৰ পাছতহে আমি গম পাম। আৰু সেইবাবে আমাৰ লখিমপুৰ জিলাৰ টিউটৰ ছাৰ বাইদেউসকলে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে মাননীয় মুখ্যমন্ত্ৰীক লগ কৰাৰ পাছত তেখেতে আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে কি চিন্তা কৰে সেইটো জনাৰ পাছতহে আমি যদি প্ৰয়োজন হয় তেনেহ'লে নিশ্চয়কৈ ইয়াৰ পাছত আমি আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগে বা আইনী প্ৰক্ৰিয়াত আইনী প্ৰক্ৰিয়াৰ জৰিয়তে আমাৰ সমস্যাটো সমাধান কৰিবলৈ চেষ্টা কৰিব লাগে বুলি 2 নম্বৰ প্ৰস্তাৱত তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু 3 নম্বৰ প্ৰস্তাৱত এটা গুৰুত্বপূৰ্ণ পইণ্ট লিখিছে যে অহা ইংৰাজী 17/7/2023 তাৰিখে অনুষ্ঠিত হ'বলগীয়া কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সভাখনিত জিলা সভাপতি আৰু সম্পাদক দুয়োগৰাকী অংশগ্ৰহণ কৰিব লাগিব। যিহেতু আমাৰ কেন্দ্ৰীয় কমিটিৰ আপোনাৰ গুৰুত্বপূৰ্ণ সভা হ'ব আপোনাৰ 17 জুলাই তাৰিখে নিশ্চয়কৈ আপোনালোকে অলৰেডি গম পাই যে 17 জুলাই তাৰিখে গুৱাহাটীত আমাৰ কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সভা আহ্বান কৰিছে আৰু সেই সভাত আমাৰ লখিমপুৰ জিলাৰ বিশেষকৈ জিলা সভাপতি আৰু সম্পাদকগৰাকীয়ে তাত উপস্থিত থকাটো বাধ্যতামূলক বা দুয়োগৰাকীয়ে অংশগ্ৰহণ কৰিবই লাগিব বুলি তেখেতসকলে এইখিনি সিদ্ধান্ত গ্ৰহণ কৰিছে 3 নম্বৰত। আৰু 4 নম্বৰ পইণ্টত লিখিছে যে সকলো ব্লক সমিতিয়ে আইনী প্ৰক্ৰিয়াত গ্ৰহণৰ সম্পৰ্কে এখনি সাধাৰণ সভা অনুষ্ঠিত কৰি সজাগতা সৃষ্টি কৰিব লাগিব। আৰু আমি প্ৰতিটো আমাৰ বিশেষকৈ লখিমপুৰ জিলাৰ যিসকল টিউটৰ ছাৰ বাইদেউসকল আছে তেখেতসকলে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে আমাৰ প্ৰতিখন ব্লকৰ লখিমপুৰ জিলাৰ কিমানটা ব্লক আছে সেই ব্লকৰ টিউটৰ ছাৰ বাইদেউসকলে প্ৰতিটো ব্লকৰ নিজা নিজা এটা সন্থা আছে আৰু সেই টিউটৰ সন্থাকেইটাই নিজৰ ব্লকৰ যিখিনি টিউটৰ ছাৰ বাইদেউসকল আছে তেখেতসকলক আইনী প্ৰক্ৰিয়াত হাত কিদৰে আমি আইনী প্ৰক্ৰিয়া অহাই ল'লে আমি সফল হ'ব পাৰোঁ সেই সজাগতা সৃষ্টিমূলকভাৱে তেখেতসকলে সভা পাতিত আমাৰ টিউটৰ ছাৰ বাইদেউসকলক জনাব লাগিব বুলি ইয়াত 4 নম্বৰ পইণ্টত গুৰুত্বপূৰ্ণভাৱে তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে।
পাঁচ নম্বৰ পইণ্টত তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে যে ন্যায়ালয়ৰ দ্বাৰস্থ হ'বলগীয়া হ'লে কেন্দ্ৰীয় সমিতিয়ে তিৰাং কৰা অনুসৰি ৰাজ্যিক সদস্য শ্ৰী কমল উফাইদা আৰু জিলা সম্পাদক শ্ৰী জীৱন চৰকাৰে সম্পূৰ্ণ প্ৰক্ৰিয়াটো আগবঢ়াই নিব লাগিব। যদিহে আইনী প্ৰক্ৰিয়া আমি গ্ৰহণ কৰোঁ, বিশেষকৈ ষ্টেট লেভেলত বা আমাৰ কেন্দ্ৰীয় কমিটিয়ে যদি আইনী ব্যৱস্থা গ্ৰহণ কৰিম বুলি কয় বা আইনৰ আশ্ৰয় ল'ম বুলি কয় আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো সমাধান কৰিবৰ কাৰণে, তেনেহ'লে আমাৰ লখিমপুৰ জিলাৰ দুজনকৈ আমাৰ আইনী ব্যৱস্থা প্ৰক্ৰিয়াটো আগবঢ়াই নিবৰ কাৰণে তেখেতে টিউটৰ ছাৰসকলক দায়িত্ব অৰ্পণ কৰিছে। আৰু সেই দুজন টিউটৰ ছাৰৰ নাম হৈছে, ইয়াত লিখিছে, এজন হৈছে কেন্দ্ৰীয় সমিতিৰ তিৰাং কৰা অনুসৰি ৰাজ্যিক সদস্যৰ, এজন হৈছে শ্ৰী কমল উফাইদা, আৰু জিলা সম্পাদক আমাৰ শ্ৰী জীৱন চৰকাৰ ছাৰে সম্পূৰ্ণ দায়িত্ব লৈ এই প্ৰক্ৰিয়াটো আগবঢ়াই নিব লাগিব বুলি তেখেতসকলে জানিবলৈ দিয়ে। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ লখিমপুৰ জিলাৰ টিউটৰ ছাৰ বাইদেউসকলৰ কাৰণে, বিশেষকৈ আমাৰ কেন্দ্ৰীয় কমিটিয়ে যিহেতু তেখেতসকলে নিৰ্দেশ দিয়া হৈছিলে যে প্ৰতিখন জিলাৰ টিউটৰ ছাৰ বাইদেউসকলক জিলা প্ৰতিনিধিৰ দ্বাৰা এখন গুৰুত্বপূৰ্ণ সভা আহ্বান কৰিব লাগে অহা 17 জুলাই তাৰিখত, যিহেতু আমাৰ কেন্দ্ৰীয়ভাৱে এটা গুৰুত্বপূৰ্ণ সভা আহ্বান কৰিছে গুৱাহাটীত, আৰু সেই কেন্দ্ৰীয় সমিতিৰ আগতে আমাৰ প্ৰতিখন জিলাৰ টিউটৰ ছাৰ বাইদেউসকলত এটা আলোচনাত মিলিত হ'বৰ কাৰণে আমাৰ কেন্দ্ৰীয় কমিটিৰ পৰা নিৰ্দেশ জাৰি কৰিছিলে। আৰু সেই মৰ্মে আমাৰ লখিমপুৰ জিলাত 12 জুলাই তাৰিখে এটা গুৰুত্বপূৰ্ণ সভা আহ্বান কৰা হ'ল। আৰু সেই সভাত আমাক জানিবলৈ দিয়া মতে, যদিহে কেন্দ্ৰীয় কমিটিয়ে আইনী প্ৰক্ৰিয়াৰ দ্বাৰা আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো সমাধান কৰিব বিচাৰে, তেতিয়াহ'লে নিশ্চয়কৈ আমাৰ লখিমপুৰ জিলাৰ দুজনকৈ ছাৰক দায়িত্ব অৰ্পণ কৰিছে। সেই দুজন ছাৰৰ নাম নিশ্চয় আপোনালোকে অলৰেডি গম পালে, আৰু আমাৰ শ্ৰী কমল উফাইদা ছাৰ আৰু আমাৰ জীৱন চৰকাৰ ছাৰ দুয়োকে দায়িত্ব দিয়া হৈছে বুলি ইয়াত উল্লেখ কৰিছে। আৰু আমাৰ লখিমপুৰ জিলাৰ টিউটৰ ছাৰ বাইদেউসকলৰ যিহেতু এটা গুৰুত্বপূৰ্ণ সভা হৈ গ'ল, আৰু সেই সভাত আমাৰ সেই 5টা পইণ্টত তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু সেই 5টা পইণ্টো এটা গুৰুত্বপূৰ্ণ পইণ্ট বুলি মই ভাবোঁ। আৰু সেই ভিত্তিতহে আমাৰ টিউটৰ ছাৰ বাইদেউসকলে পৰৱৰ্তী পৰ্যায়ত যদি আমি আগবাঢ়িব যাবলগীয়া হয়, তেনেহ'লে নিশ্চয়কৈ সেই সিদ্ধান্ত মৰ্মে আমি আগবঢ়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আমাৰ লখিমপুৰ জিলাৰ টিউটৰ ছাৰ বাইদেউসকলে। নিশ্চয়কৈ আপোনালোকে স্কেট প্ৰত্যক্ষ কৰিছে, আৰু সেই মিটিংখন ক'ত হৈছিলে নিশ্চয় আপোনালোকে অলৰেডি গম পায়। ইয়াত তেখেতসকলে লিখিছে, সদৌশেষত আজিৰ সভাখন অনুষ্ঠিত কৰিবৰ বাবে ছানৰাইজ মধ্য ইংৰাজী বিদ্যালয়ৰ সন্মানীয় প্ৰধান শিক্ষক তথা জিলা সংস্থাৰ সাংগঠনিক সম্পাদক আৰু নৱবৈচাবলক সমিতিৰ সন্মানীয় সভাপতি শ্ৰীযুত দিগন্ত পাচনিদেৱক যাৱতীয় সকলো ধৰণৰ ব্যৱস্থা কৰি দি আমাৰ যিখিনি আমাৰ টিউটৰ ছাৰ বাইদেউসকলে সেই সভাত উপস্থিত আছিলে তেখেতসকলক আমাৰ যিখিনি আহাৰৰ ব্যৱস্থা কৰি দিছিলে, আৰু সেই আহাৰ ব্যৱস্থা কৰি দিয়াৰ কাৰণে তেখেতসকলক আমাৰ জিলা লখিমপুৰ টিউটৰ শিক্ষক সন্দৰ্ভত তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছে। আৰু শেষত তেখেতসকলে লিখিছে যে আমাৰ শ্ৰীযুত পাচনি ছাৰৰ লগতে তেখেতৰ সহকৰ্মী আৰু নৱবৈচাবলকৰ সহযোগী শিক্ষাগুৰুসকললৈ আমি লখিমপুৰ জিলা সংস্থাৰ তৰফৰ পৰা অশেষ ধন্যবাদ আৰু কৃতজ্ঞ জ্ঞাপন কৰিছোঁ। আৰু নিশ্চয়কৈ তেখেতসকলক ধন্যবাদৰ পাত্ৰ, কাৰণ তেখেতসকলৰ যিখিনি স্কুল আছিলে সেই স্কুলখনতে আমাৰ আজি লখিমপুৰ জিলাৰ টিউটৰ ছাৰ বাইদেউসকলৰ সন্তাৰ যিখিনি আপোনাৰ আলোচনা আছিলে সেই আলোচনা হঠাতে হৈছে, আৰু তাত সুকলমে হৈ যোৱাৰ কাৰণে আমাৰ তাৰ প্ৰধান শিক্ষকগৰাকীক বা তাৰ সহযোগী যিসকল আমাৰ শিক্ষাগুৰু আছে তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছে আমাৰ জিলা প্ৰতিনিধিসকলে। আৰু ইয়াৰ পাছত লিখিছে, ইতি সম্পাদক জিলা সংস্থা, আৰু নিশ্চয় আপোনালোকে স্কেট পদক্ষেপ কৰিলে আমাৰ লখিমপুৰ জিলাৰ টিউটৰ ছাৰ বাইদেউসকলে কি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিলে বা কি সিদ্ধান্ত গ্ৰহণ কৰিলে, আৰু আমাৰ কেন্দ্ৰীয় কমিটিৰ নিৰ্দেশ মৰ্মে আমাৰ অসমৰ 40খন জিলাৰ টিউটৰ ছাৰ বাইদেউসকলে সেইখিনি সভা আহ্বান কৰিবলৈ নিৰ্দেশ দিয়া হৈছিলে 17 জুলাই তাৰিখত, যিহেতু 17 জুলাইত আমাৰ কেন্দ্ৰীয় কমিটিয়ে এটা গুৰুত্বপূৰ্ণ সাধাৰণ সভা আহ্বান কৰিছে গুৱাহাটীত, আৰু তাতে আমাৰ যিসকল টিউটৰ ছাৰ বাইদেউসকলে অংশগ্ৰহণ কৰিব বিচাৰে নিশ্চয়কৈ অংশগ্ৰহণ কৰিব পাৰিব, আৰু জিলাৰ প্ৰতিনিধিসকলে তাত অংশগ্ৰহণ কৰাটো খুবেই এটা বাধ্যতামূলক। আমাৰ যিসকল জিলাৰ সাধাৰণ সম্পাদক আৰু সভাপতি আছে সেই দুয়োগৰাকী তাত উপস্থিত থকাটো বা সেই সভাত অংশগ্ৰহণ কৰাটো আমাৰ নিতান্ত প্ৰয়োজন, আৰু সেইবাবে জিলাৰ যিসকল প্ৰতিনিধি আছে তেখেতসকলক অনুৰোধ কৰিম আপোনালোকে এই সভাত অংশগ্ৰহণ কৰি সকলো ৰূপায়ণ কৰি সহায় সহযোগিতা আগবঢ়াব। বিশেষকৈ আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো পৰৱৰ্তী পৰ্যায়ত কিদৰে পদক্ষেপ ল'লে আমি অতি সোনকালে টিউটৰ পাতি ছাৰ আপগ্ৰেড হ'ব পাৰোঁ বা আমাৰ দৰমহাটো বৃদ্ধি হ'ব পাৰে, সেই বিষয়ে তাত নিশ্চয়কৈ আলোচনা হ'ব আৰু গুৰুত্বপূৰ্ণ মিটিং সেইখন মিটিং, আৰু সেইখন মিটিঙত আপোনালোকে উপস্থিত থকাটো খুবেই এটা নিতান্ত প্ৰয়োজন বুলি মই ভাবোঁ। সেইকাৰণে প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলক অনুৰোধ কৰিম আপোনালোকৰ জিলা প্ৰতিনিধি বিষয়াসকলে তাত উপস্থিত থাকি আমাৰ কেন্দ্ৰীয় কমিটিৰ বিষয়াবৰীয়াসকলক দিহা পৰামৰ্শ আগবঢ়াব বুলি আশা ৰাখিলোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ, আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউ যাতে নেকি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰি দিব, আৰু এতিয়ালৈকে যদি সেই চেনেলটো ছাবস্ক্ৰাইব কৰে তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। নমস্কাৰ, জয় আকৌ।